দুহেজাৰ ষ্টল কমিক তোমাৰ চেনেল অৰিয়ন চাৰ্ভিচ ব্লগাৰ। আজিয়ে আমাৰ নামঘৰ ৰাজহুৱা সভা, সেইকাৰণে এতিয়া উৎসাহ কীৰ্তন কৰিবলৈ গৈছোঁ। ৰাতিপুৱা হৈছে অকণমান, তাত ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মায়ে গেট খুলিব, ব'লক দাদু যাব নাই। এতিয়া আমি যাবলৈ লৈছোঁ। এয়া আমাৰ কুটু, এয়া আমাৰ মাইনা, এয়া আৰু কোন নাজানো, এয়া উশাহ কীৰ্তন আৰম্ভ হৈছে। আৰু বলক আমি আপোনাক দেখুৱাই মই আমি ৰাস্তা যাবলৈ ওলাইছোঁ। Yeah.
আমি হেয়া কই লও দে বেবে দস্ত আছে খাবলছো বিস্কুটে সেটি খাও বলো দস্ত যে আমি যাবলে লছো ভিডিওটো ভাল লাগিলে লাইক করব শেয়ার করব চ্যানেলটো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করব জানে বাই।